নাৰিকলটো যে পুৰি আছো তাৰ কাৰণ এটা আছে ভিডিঅ'টো চালে গম পাব হেল্ল' বন্ধুসকল মই আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ এটা নতুন ৰেচিপি লৈ নাৰিকলৰ লাৰু বনাবলৈ বৰ বেছি বস্তুৰ প্ৰয়োজন নহয় এইফালে বনালোঁ মই নাৰিকলৰ লাৰু আৰু এইফালে পিঠাগুৰি দিয়া নাৰিকলৰ লাৰু আজি আমি বনাম নাৰিকলৰ লাৰু আজি আপোনালোকক এটা নাৰিকলৰ গুচোৱা নতুন পদ্ধতি দেখুৱাম চাই থাকক এনেদৰে নাৰিকল পুৰা দেখিছেনে চাওক আজি মই কিবা বেলেগ এটা কৰি আছোঁ এনেদৰে নাৰিকলটো পুৰি ল'লে এই টান বাকলিটোৰ পৰা ধুনীয়াকৈ এৰা দিয়ে এৰুৱাবলৈ সহজ হয় এয়া চাওক নাৰিকলটো পুৰি লোৱাৰ কাৰণে ইমান ধুনীয়াকৈ ওলাই আহিল পুৰি নললে এনেকৈ ওলাই নাহিলে হয় এনেদৰে যদি বাকলিটো গুচাই লওঁ মিক্সাৰ গ্ৰাইণ্ডাৰত দিব ভাল হ'ব নাৰিকলখিনি গুৰি কৰি ল'লোঁ এতিয়া পিঠাগুড়িখিনি চুজিৰ নিচিনাকৈ ভাজি লওঁ চুজি লাৰু বনাওঁতে যিদৰে আমি চুজিখিনি খুব ভালদৰে ভাজি লওঁ ৰঙচুৱা কৰি ঠিক তেনেদৰে পিঠাগুড়িখিনিও ৰঙচুৱা কৰি ভাজি ল'ব লাগে পিঠাগুড়িখিনি মই অকণমান ৰদাই লৈছোঁ লগে লগে ভাজিলে গুটি গুটি হৈ যায় এইটো কাৰণে অকণমান ৰদাই ল'লে এনেদৰে চুজি নিচিনাকৈ ভাজিবলৈ ভাল হয় নাৰিকল আৰু চেনিখিনি ভালদৰে মিক্স কৰি ল'লোঁ আকৌ সেইখিনিও ভাজিব লাগিব এতিয়া নাৰিকলখিনি কম জুইত ভাজিব নহ'লে তলৰ ফালে লাগি গ'লে আকৌ নাৰিকলখিনি ৰঙচুৱা হৈ যাব তেতিয়া সোৱাদ আৰু দেখাটো বেয়া হ'ব এই নাৰিকলখিনিত মই পিঠাগুড়ি মিক্স কৰি লওঁ যিহেতু এইখিনি মই নাৰিকল দিয়া পিঠাগুড়িৰ লাৰু বনাবলৈ লৈছোঁ
এতিয়া কমকৈ বনাওঁ। পিঠাগুড়ি আছে আৰু পিছলৈকে ৰাখিলোঁ। অকল নাৰিকলৰ লাৰুতকৈ এয়া পিঠাগুড়ি দিয়া লাৰু সোৱাদটো অলপ বেলেগ হয়। লাৰুটো গৰমে গৰমে বনাব লাগিব, নহ'লে ঠাণ্ডা হ'লে লাৰুটো নহয়গৈ, ফাটি ফাটি যাব। সেইটো কাৰণে সোনকালে বনাব লাগে, কম কমকৈ বনাব লাগে। ইয়াত চেনি দি ভাজি লোৱা নাৰিকল আৰু ভাজি লোৱা পিঠাগুড়ি এনেকৈ মিক্স কৰি লাৰুটো বনোৱা হয়। বেছিকৈ বনালে বেছিকৈ এনেকৈ ল'ব নোৱাৰি, কাৰণ ঠাণ্ডা হ'লে লাৰুটো নহয়গৈ, ফাটি ফাটি যাব। সেইকাৰণে কম কমকৈ, বেছিকৈ বনালে কম কমকৈ এনেকৈ মিলাই ল'ব। নাৰিকলখিনি একেলগে ভাজি লৈছিলোঁ। প্ৰথমতে কেইটামান পিঠাগুড়ি দিয়া নাৰিকলৰ লাৰু বনালোঁ আৰু এতিয়া অকল নাৰিকলৰ লাৰু কেইটামান বনাওঁ। লাৰুকেইটা খাই খুবেই বেছি ভাল লাগিছে। কমেণ্ট বক্সত জনাবচোন ভিডিঅ'টো চাই কেনে লাগিল, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে বন্ধুসকল, আজিলৈ আহিছোঁ। বাই বাই।